What's up everyone, this is Sanju and welcome back to a new blog. To guys, hokoluke homia novorhor bohut hubesha mur phal pura apnar hokoluke rongali bihur bohut hubesha. To guys, moi jaboli ulaisu pasonia aru tat hobo ekhon homia ganor atrot dance competition. To mur logot thakibo titisri aru tat amak dujonok as a jers matise as a bisharok matise. To holok aji mur logot apnaloke dance competition ekhon enjoy koribor karone. To guys, video tu borike sai thakok aru enjoy korok aru jodi apnaloke video tu bhal lage tete like koribo, comment koribo aru mur channel jodi apnaloke kunba notun nahise tete channel tu subscribe koribo na pahoribo. To bolokire jao aru dance competition chao. To ami ahi palo etia aru ek ghor manor ghor bohibo dise ama kar ghor Deepak da ghor machine da bang dai chini pai mane aru sidisri mur logot thakibo aji aru amak dise sa khabole aru iman kibe kibe ki dise pithal aru sa pani puchu kibe dise laru dhe dise tam mane siral laru gural laru ki je eta duta side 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 pit laru pithal pitha bora pitha bahut তো আমি খাং বুঝেগে খাইলে দেবিস তাতে কম্পিটিশন যাম তো বড় কি ভিডিও চাই থাক আর এনজয় করো এবার বলতে জানো মুখট টেস্টি ভালো যায় ধন্যবাদ সঞ্জুর সম্বর্ধনা জানাবো How got the head? To guys, monsoor khon mukhon iman bur manu reyse dance competition sabor karne aru khoro khoro maina bur khoro pura ekdam hazi kasi dunia ke ulaise chilo ke aji competition kore bur karne ekdam bohiya ke bane. এইটা হল একচুয়ালি লটারি তাৰমানে ইয়াত পাৰ্টিচিপেণ্টৰ নাম লিখা আছে আৰু আমি এখন এখনকে লৈ আমাৰ মাইক পেন দাদাক দিব লাগে আৰু মাইক পেন দাদায়ে নেক্সট পাৰ্টিচিপেণ্টৰ নাম মানে কয় নেকি হয় ঠিক আছে না হয়তো তো এইবোৰ হল পাৰ্টিচিপেণ্টৰ নাম লটাৰি লটাৰি কোন কত কেই নম্বৰ আহিব এইটো আমাৰ কেপাচিটি মানে আমি আমাৰ হাতখন যাৰ ওপৰত পৰিব সিয়ে নাচে পাব তো এইফালে আমাৰ মৰম লগা ল'ৰাকেইজন কেমেৰা চেমেৰা ৰেডি সন্মুখত নাচি নাচিব আৰু এওঁলোকে ৰেকৰ্ডিং কৰি ইউটিউবত দিব ৱাও কি মানে ত
তো এতিয়া আমাৰ ডান্স কম্পিটিশ্যন শেষ হৈ গ'ল, লগতে আমি ডান্স কম্পিটিশ্যনৰ ফলাফলখিনি ঘোষণা কৰি দিলোঁ। লগতে 35 পাৰ্টিচিপেণ্টছৰ মাজত ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড আৰু এটা নিচুকনি আছিলে। তো বৰ্তমান লোকেল ছিংগাৰৰ দ্বাৰা পুৰা গান চলি আছে আৰু আমি এনজয় কৰি আছোঁ পুৰা, আৰু লগতে ৰাইজেও পুৰা নাচি আছে, মানে একদম পুৰা এনজয়। তো আমি এতিয়া গৈ আছোঁ ঘৰত, প্ৰগ্ৰাম শেষ হৈ গ'ল আৰু সময় হৈছে এতিয়া 3:30 AM। তো আপোনাক সকলোকে আকৌ এবাৰ অসমীয়া নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা, ৰঙালী বিহুৰ বহুত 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 শুভেচ্ছা জনালোঁ। আশা কৰোঁ আপোনালোকৰ গোটেই বছৰটো বহুত ধুনীয়া ধুনীয়াকৈ যায়, বিহুটো এনজয় কৰক সকলোৱে। আৰু আপোনালোকৰ যদি এইটো ভিডিঅ' ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলত যদি আপোনালোকে নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিৰ কাৰণে ইমানেই। বন্দে মাতৰম, ভাৰত মাতা কি জয়, জয় হিন্দ, জয় অসম, জয় কমতাপুৰ, বাই বাই।